दस नवेम्बर दुहेजार मुरली बाबा कैसे मरम सन्तान आत्मा खटु प्रधान तोलार चिंता करा कोनो दुर्बलता जाते थाकी ना जाए माये जाते गाफेलाते पराय निदिये आज प्रश्न तुमालोक सन्तान मुखेरे कोनतु शुभ वचन सदा उच्चारित हब लगे उत्तर सदा मुखेरे एटे शुभ वचन उच्चारित करा जे आमि नरपरा नारायण हम कम नहय आमि विश्वर मालिक आसिलु पुनर हम किन्तु एटु लक्ष्य उच्च हय हेहे बहुत सवधान हो लगे निजर ख्यातियान चाब लगे लक्ष्य उद्देश्य सम्मुख राखि पुरुषार्थ करि थाकिब लगे बितत हब नालागे अर्थात हार्टफेल हब नालागे ओम शांति पिताय पढ़ी आत्मिक सन्तानसकलक बुझाय ইয়ান যেতিয়া স্মৃতি যাত্রাত বহা তেতিয়া ভাই ভনীসকলক কোৱা যে তোমালোক আত্ম অভিমানী হৈ বহা আৰু পিতাক স্মৰণ কৰা এইটো সোঁৱৰাই দিব লাগে তোমালোকে এতিয়া এইটো স্মৃতি প্ৰাপ্ত কৰি আছা আমি আত্মা হওঁ আমাৰ পিতাই আমাক পঢ়াবলৈ আহে আমিও কৰ্মেন্দ্ৰ দ্বাৰা পঢ়োঁ পিতাও কৰ্মেন্দ্ৰ আধাৰ লৈ এওঁৰ দ্বাৰা কোন প্ৰথমে এইটোৱে কয় পিতাক স্মৰণ কৰা সন্তানসকলক বুজোৱা হৈছে যে এয়া হৈছে জ্ঞান মাৰ্গ ভক্তি মাৰ্গ বুলি কোৱা নহয় জ্ঞান কেৱল এজনেই জ্ঞান সাগৰ পতিত পাবনহে দিয়ে তোমালোকে প্ৰথম নম্বৰৰ পাঠ এইটোৱে পোৱা নিজক আত্মা বুলি বুজি পিতাক স্মৰণ কৰা এইটো বহুত জৰুৰী অন্য কোনো সৎ সংগত কোনেও ক'ব নোৱাৰিব যদিও আজিকালি নকল সংস্থা বহুত ওলাইছে তোমালোকৰ পৰা শুনি কোনোবাই ক'লেও অৰ্থ বুজিব নোৱাৰিব বুজোৱাৰ জ্ঞান নাই এয়া তোমালোকেহে পিতাই কয় যে বেহৰ পিতাক স্মৰণ কৰা তেতিয়া বিকৰ্ম বিনাশ হৈ যাব বিবেকো কয় এইখন পুৰণি সৃষ্টি নতুন সৃষ্টি আৰু পুৰণি সৃষ্টিৰ মাজত বহুত পাৰ্থক্য আছে সেইখন হৈছে পাৱন সৃষ্টি এইখন হৈছে প্ৰতিসৃষ্টি আবাহনো করে সেই পতিত পাবন আহক আমি পাবন করে তুলক গীতাটো এইখা কথা আছে মা মেকম স্মরণ করা দেহর সকল সম্বন্ধ ত্যাগ করে নিজক আত্মা বলে বুঝা এই দেহর সম্বন্ধ আগতে নাছিল তোমালোক সন্তান সকল ইয়ালৈ ভূমিকা পালন করবলে আহা গায়নও আছে অকলে আহিছিল অকলে যাব লাগিব ইয়াৰ অৰ্থ মনুষ্যই বুজি নাপায় এতিয়া তোমালোকে বাস্তৱত জানা আমি এতিয়া পাৱন হৈ আছোঁ স্মৃতি যাত্ৰাৰে বা স্মৃতিৰ বলেৰে এয়া হয়েই ৰাজযোগৰ বল সেয়া হৈছে সৎযোগ যাৰ দ্বাৰা মনুষ্য অলপ সময়ৰ কাৰণে স্বাস্থ্যৱান হৈ থাকে সত্যযুগত তোমালোক কিমান স্বাস্থ্যৱান হৈ থাকা সৎযোগৰ দৰকাৰ নাই এই সকলোবোৰ ইয়াত এই সৃষ্টি সৃষ্টিত কৰে এইখন হৈছে পুৰণি সৃষ্টি সত্যযুগ নতুন সৃষ্টি যি অতীত হৈ গ'ল তাত লক্ষ্মীনাৰায়ণৰ ৰাজত্ব আছিল এইটো কোনেও গম নাপায় তাত প্ৰতিটো বস্তু নতুন গীতো আছে নহয় জাগা প্ৰিয়তমাসকল জাগা নৱযুগ হৈছে সত্যযুগ পুৰণি যুগ হৈছে কলিযুগ এতিয়া ইয়াক কোনেও সত্যযুগ বুলিতো নক'ব এতিয়া কলিযুগ হয় তোমালোকে সত্যযুগৰ কাৰণে পঢ়া এনেকুৱা পঢ়া উঠা কোনো নাথাকিব যিয়ে ক'ব যে এই পঢ়াৰ দ্বাৰা তোমালোকে নতুন সৃষ্টিত ৰাজ্য পথ পাবা পিতাৰ বাহিৰে আন কোনেও ক'ব নোৱাৰিব তোমালোক সন্তানসকলক প্ৰতিটো কথা সোঁৱৰাই দিয়া হয় গাফিলতি কৰিব নালাগে বাবাই সকলোকে বুজাই থাকে য'তেই পঢ়া পেচাগত কাম কাজ আদি কৰা নিজক আত্মা বুলি বুজি কৰা পেচাগত কাম কাজত অলপ কঠিন হয় গতিকে যিমান সম্ভৱ সময় উলিয়াই স্মৃতিত বহা তেতিয়াহে আত্মা পবিত্ৰ হ'ব অন্য একো উপায় নাই তোমালোকে ৰাজযোগ শিকি আছা নতুন সৃষ্টিৰ কাৰণে তালৈ অৰ্থাৎ কলিযুগী আত্মা যাব নোৱাৰে মায়াই আত্মাৰ পাখি ভাঙি দিলে আত্মাই উৰে নহয় এটা হৰি এৰি অন্য এটা লয় আত্মা হৈছে সকলোতকৈ তীব্ৰ বেগী ৰাকেট তোমালোক সন্তানসকল এই নতুন নতুন কথাবোৰ শুনি আচৰিত হোৱা
आत्मा किमान सूक्ष्म रकेट है तक 84 जन्म भूमि अनुभूत होने कथबूर अंतर राखिले उत्साह जगव स्कूल विद्यार्थी बुद्धि विद्या स्मृति थके नुम लोग बुद्धि इतना कि आज बुद्धि कर ना आत्मा मन बुद्धि आत्मा पढ़े चाकरी आदि सको आत्मा कर शिव बाबाओ आत्मा है किंतु परम क्यों तो ज्ञान सगर है अति सूक्ष्म बिंदु है यू कने गमके नपए पितार जी संस्कार आया तुम लोग सतान सको धारण करवा तुम लोग जुग बोले पावन होसा तारबाबे पुरुषार्थ लगे पढ़ा चिंता तो थके जाते अनुतीर्ण हो ना जाऊँ इत प्रथम नम्बर विषय तो यूए जो मैं आत्मा हतुप्रधान हम लगे कौन दुर्बलता जाते थकी ना जाए नहले अनुतीर्ण हो जाम माये तुम लोग कथाते पहर दिए आत्मा विचारे जे क्षतियान राखो गोटे दिन आखरी काम नकरो किंतु माये क्षतियान राख निदे तुम लोग मायर हाथ किंतु माये क्षतियान राख निदे तुम लोग मायर हाथ अंतरे कयो क्षतियान राखो बेपारी सदा लाभ लोकसान क्षतियान राखे तुम लोग बहुत डांगर क्षतियान एक जन्म उपार्जन हो इत गाफिलती नागे सतान बहुत गाफिलती करे यूं बाबाक तो तुम लोग सतान सूक्ष्म लोकत स्वर्ग तो देखा पा बाबाओ बहुत पुरुषार्थ कर आचरीत थके बाबार स्मृति स्नान करूँ भोजन ग्रहण करूँ तथापि पहरी जाऊँ पुनः स्मरण लगे जाऊँ यू बड़ डांगर विषय है यू कथा कौन मतभेद आए गीता आज देहर सहित देहर सको धर्म त्याग कर बाकी थकिल आत्मा देहक पहरी निजक आत्मा बुझा आत्मा पतित तमोप्रधान है मनुष्य आको कह दिए आत्मा निलेप है आत्मा परमात्मा है सैहे एने भावे आत्मा केप सेप नागे तमोगुणी मनुष्य शिक्षा तमोगुणी दिए तमोगुणी कर हतुगुणी कर नारे भक्ति मार्ग तमोप्रधान हम लगे प्रति बस्तु प्रथम हतुप्रधान तार पास रजू तमुत आए गहा और भंगा है पिता नतुन सृष्टि गहाय एतिया ए पुरानी सृष्टि ध्वंस हो जा भगवान तो नतुन सृष्टि रचना करूता है ए पुरानी सृष्टि सलनी हुई नतुन हम नतुन सृष्टि चिन्ह तो ये लक्ष्मीनारायण है ना जान एलोक नतुन सृष्टिर मालिक है तेता तो कतुन सृष्टि क्या नलिग पुरानी सत्युग नतुन क्या है कलिजुगर अंत और सत्युगर आदि एया हैछे संगम जुग कोनो एम ए बी ए पढ़े तेतिया उच्च हो जाए नहय तोमालोक ए पढ़ार द्वारा किमान उच्च हो जा जगते एटु कथा ना जाने जे एउलोकक इमान उच्च करि कोने गहिले तोमालोके एतिया आदि मध्य अंतक जानि गला सकलोर जीवन कहानी तोमालोके जाना एया हैछे ज्ञान भक्तित ज्ञान नाय केवल कर्मकांड शिकाय भक्तित तो बहुत आसे किमान वर्णना करे बहुत सुंदर देखा जाए बीजत कि सौंदर्य आसे इमान सरु बीज किमान डांगर हो जाए भक्तिर एया वृक्ष है अनेक कर्मकांड आसे ज्ञानर कथा एटाय आसे मन मना पाव पिताय कय तमो प्रधानर परा हतु प्रधान हबर कारणे मोक स्मरण करा तोमालोके कोआ जे हे पतित पावन आहि आमाक पावन करि तुलक रावण राज्य कोनो पतित दुखी सकलोए हय राम राज्य सकलो पावन सुखी राम राज्य रावण राज्य नाम तो आसे रावण राज्य विषय तोमालोक सन्तान सकलोर बाहिरे आन कोनिओ नाजाने तोमालोके एटा पुरुषार्थ करि आसा 84 जन्म रहस्य तोमालोकर बाहिरे कोनिओ नाजाने जदिओ कय भगवानो बा स्मरण मना भव हेबुलि कोनोबाय एनेक बुझा जानो जो तुम लोग 84 जन्म केनेक पूर्ण करक्र पूर्ण हल गीता
শুনা অটা সকলো গীতাৰ ওপৰত কি কয় হেয়া হৈ গ'ল শুনা তোমালোকৰ বুদ্ধিটো এতিয়া গোটেই জ্ঞান প্ৰবাহিত হৈ থাকে বাবাই সোধে আগতে কেতিয়াবা লগ পাইছিলানে তেতিয়া কয় হয় বাবা কল্প পূৰ্বে লগ পাইছিলোঁ বাবাই সোধে আৰু তোমালোকে অৰ্থসহিত উত্তৰ দিয়া এনেকুৱা নহয় যে ভাতৰ দৰে অৰ্থ নবুজাকৈ কৈ দিবা পুনৰ বাবাই সোধে কিয় লগ কৰিছিলা কি পাইছিলা তেতিয়া তোমালোকে ক'ব পাৰা আমি বিশ্ব ৰাজ্য ভাগ্য পাইছিলোঁ তাত সকলো আহি যায় যদিও তোমালোকে কোৱা নৰৰ পৰা নাৰায়ণ হৈছিলোঁ কিন্তু বিশ্বৰ মালিক হোৱা তাত ৰজা ৰাণী আৰু দৈৱী ৰাজবংশ সকলো আছে তাৰ মালিক ৰজা ৰাণী প্ৰজা সকলো হ'ব ইয়াক কোৱা হয় শুভ কওঁতা আমিতো নৰৰ পৰা নাৰায়ণ হ'ম কম নহয় পিতাই ক'ব হয় সন্তানসকল পুৰা পুৰুষাৰ্থ কৰা নিজৰ ক্ষতিয়ানো চাব লাগে এইটো অৱস্থাত মই উচ্চ পদ পাব পাৰিমনে নোৱাৰিম কিমানক ৰাস্তা দেখুৱাইছোঁ কিমান অন্ধৰ লাকতি হৈছোঁ যদি সেৱা নকৰা তেন্তে বুজিব লাগে মই প্ৰজাত গুচি যাম নিজৰ অন্তৰ সুধিব লাগে যদি এতিয়া মই শৰীৰ ত্যাগ কৰোঁ তেন্তে কি পদ পাম বহুত উচ্চ লক্ষ্য গতিকে সাৱধান হৈ থাকিব লাগে বহুত সন্তানে ভাবে যথাযথ মইতো স্মৰণে নকৰোঁ তেন্তে ক্ষতিয়ান ৰাখি কি কৰিম তাক আকৌ হাৰ্ট ফেল হোৱা বুলি কোৱা হয় তেওঁলোকে পঢ়েও এনেকৈয়ে ধ্যান নিদিয়ে মই সকলো জানো বুলি ভাবি বহি যাব নালাগে যাৰ বাবে পাছত অনুতীৰ্ণ হ'ব লাগিব নিজৰ কল্যাণ কৰিব লাগে লক্ষ্য উদ্দেশ্যটো সন্মুখত আছে আমি পঢ়ি এনেকুৱা হ'ব লাগে এয়াও আশ্চৰ্যজনক নহয় জানো কলিযুগটো ৰাজ্য নাই সত্যযুগত পুনৰ এওঁলোকৰ ৰাজ্য ক'ৰ পৰা আহিল সকলো পঢ়াৰ ওপৰত নিৰ্ভৰ কৰে এনেকুৱা নহয় যে দেৱতাসকলৰ আৰু অসুৰৰ যুদ্ধ লাগিল দেৱতাসকলে বিজয় প্ৰাপ্ত কৰি ৰাজ্য পালে এতিয়া অসুৰৰ আৰু দেৱতাসকলৰ যুদ্ধ কেনেকৈ লাগিব পাৰে কৌৰৱ আৰু পাণ্ডৱৰো যুদ্ধ নহয় যুদ্ধৰ কথাটোৱে নিষিদ্ধ হৈ যায় প্ৰথমতেতো এইটো কোৱা যে পিতাই কয় দেহৰ সকলো সম্বন্ধ এৰি নিজক আত্মা বুলি বুজা তোমালোক আত্মা অকল অহৰি হৈ আছিলা এতিয়া পুনৰ উভতি যাব লাগে পবিত্ৰ আত্মাসকলে উভতি যাব পাৰিব তমোপ্ৰধান আত্মাসকলেতো যাব নোৱাৰিব আত্মাৰ পাখি ভাঙি দিছে মায়ে পতিত কৰি দিলে তমোপ্ৰধান হোৱাৰ কাৰণে ইমান দূৰ পবিত্ৰ ঠাইলৈ যাব নোৱাৰে এতিয়া তোমালোক আত্মাই ক'বা যে আমি আচলতে পৰমধামৰ নিবাসী ইয়াত এই পাঁচ তত্ত্ব পুতলা ধাৰণ কৰিছোঁ ভূমিকা পালন কৰিবলৈ মৃত্যু হ'লে তেতিয়াকৈ স্বৰ্গবাসী হ'ল কোন তালৈ হৰি গ'ল নে আত্মা গ'ল হৰিটোতো জ্বলি গ'ল বাকী থাকিল আত্মা আত্মা স্বৰ্গততো যাব নোৱাৰিব মনুষ্যটো যি শুনাই তাকে কৈ থাকে ভক্তি মাৰ্গ সকলে ভক্তি শিকাইছে বৃত্তি বা কৰ্তব্যৰ বিষয়ে একো নাজানে শিৱ পূজা কৰা সকলোতকৈ উচ্চ বুলি কয় উচ্চতকৈ উচ্চ হৈছে শিৱ তেওঁকে স্মৰণ কৰা সোঁৱৰণ কৰা মালাও দিয়ে শিৱ শিৱ বুলি কৈ মালা জাপি থকা অৰ্থ নজনাকৈ মালা লৈ শিৱ শিৱ বুলি কৈ থাকিব অনেক প্ৰকাৰৰ শিক্ষা গুৰুসকলে দিয়ে ইয়াততো এটাই কথা পিতাই নিজকে কৈ মোক স্মৰণ কৰিলেহে বিকৰ্ম বিনাশ হ'ব শিৱ শিৱ বুলি মুখেৰে ক'ব নালাগে পিতাৰ নাম সন্তানসকলে জানো সোঁৱৰি থাকে এয়া হৈছে সকলো গুপ্ত কোনেও গম নাপায় যে তোমালোকে কি কৰি আছা যিসকল কল্প পূৰ্বে বুজিছিল তেওঁলোকে বুজিব নতুন নতুন সন্তানসকল আহি থাকে বৃদ্ধ হৈ গৈ থাকে আগলৈ গৈ নাটকে কি দেখুৱাই সেয়া সাক্ষী হৈ চাব লাগিব প্ৰথমৰ পৰা বাবাই সাক্ষাৎকাৰ নকৰাই যে এইটো এইটো হ'ব তেতিয়াতো কৃত্ৰিম হৈ যাব এয়া অতিকৈ বুজিবলগীয়া কথা তোমালোকে বোধ শক্তি পাইছা ভক্তিৰ মাজত অবোধ আছিলা এইটো জানা যে নাটকত ভক্তিও নিৰ্ধাৰিত হৈ আছে এতিয়া তোমালোক সন্তানসকলে বুজি পোৱা আমি এই পুৰণি সৃষ্টিত আৰু নাথাকোঁ বিদ্যাৰ্থীসকলৰ পঢ়া পাঠ বুদ্ধিত থাকে তোমালোকেও মুখ্য মুখ্য সাৰ কথাবোৰ বুদ্ধিত ধাৰণ কৰিব লাগে প্ৰথম নম্বৰৰ কথা পিতাৰ প্ৰতি নিশ্চয় দৃঢ় কৰা তাৰপাছত আগবঢ়া
নহলে অদরকারী কথা সুধি থাকিব। কন্যাসকলে লিখা আমুকে লিখি দিছে যে গীতার ভগবান হৈছে শিব, এইটো একেবারে সঠিক কথা। যদিও এনেকৈ কয় কিন্তু বুদ্ধিত জানো ধারণা হয়, যদি বুঝি পায় যে পিতা আহিছে তেন্তে কব মই গৈ এনেকুৱা পিতাক সাক্ষাৎ করো, উত্তরাধিকার লও, এজনেরও নিশ্চয় নহয়। ততালিকে কারোরে চিঠি নাহে, যদিও লিখিও যে জ্ঞান বহুত ভাল কিন্তু ইমান সাহস নাই যে এইটো বুঝিব, বা এনেকুৱা বাবা যারপরা আমি ইমান সময় দূর হয়ে থাকিলো, ভক্তি মার্গত ঠেলাগতা খালো, এতিয়া সেই পিতায় বিশ্বর মালিক করে তুলবলে আহিছে আর সেয়েহে দৌড়ি আহিব, আগলৈ গৈ ওলাব। যদি পিতাক চিনি পাইছে উচ্চতকৈ উচ্চ ভগবান হয় তেন্তে তেওঁৰ হোৱাচোন বুজনি এনেকুৱা দিব লাগে যাতে ভাগ্যই মুকলি হৈ যায়। ভাল বাৰু, অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপ দাদা স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য হাৰত আজি আছে। পেশাগত কাম কাজ আদি করে আত্মাক পাবন করে তোলার বাবে সময় উলিয়ায় স্মৃতিত থাকা পরিশ্রম করব লাগে। কোনো ধরনের আকরিক কাম কেতিয়াও করব না লাগে। নিজের আর অন্যর কল্যাণ করব লাগে, পড়া পড়িব আর পড়াব লাগে। নিজকে মই সকলো জানো বলে ভাবিব না লাগে, স্মৃতির বল জমা করব লাগে। বর্ণাত সাকার পিতাক অনুসরণ করে প্রথম নম্বর লওঁতা সম্পূর্ণ পরিষ্ঠা হওয়া। প্রথম নম্বরত অহা সহজ সাধন হয়েছে প্রথম নম্বরত যে পিতা ব্রহ্মা আছে সেই এজনক চুয়া, অনেকক চুয়ার সলনি এজনক চুয়া আর এজনক অনুসরণ করা। আমি এই ফরিষ্ঠা মন্ত্র দৃঢ় করে লওয়া তেতিয়া পার্থক্য নোহোৱা হয়ে যাব, তেতিয়া বিজ্ঞানের যন্ত্রে নিজের কাম আরম্ভ করব আর তোমালোক সম্পূর্ণ ফরিষ্ঠা দেবতা হয়ে নতুন সৃষ্টি অবতরিত হবা। গতি সম্পূর্ণ ফরিষ্ঠা হওয়া অর্থাৎ সাকার পিতাক অনুসরণ করা। শ্লোগান, মন্থন করিলে যে আনন্দরূপী মাখন ওলায়, যিয়ে জীবনক শক্তিশালী করে তোলে। ওম শান্তি।